ছাত্ৰ-ছাত্ৰীসকল তোমালোকে নিশ্চয় হৰণ অংক কৰিবলৈ শিকি আছা এতিয়া আমাৰ সমস্যা তেতিয়া আৰম্ভ হয় যত আমি হৰণ অংক কৰোতে শূন্য বহুৱাব লগা অৱস্থা হয় কেতিয়া আমি হৰণ অংক কৰোতে 0 বহুৱাম তাকে আজি আমি এই ভিডিওটো শিকিম আজি চোৱা তোমালোকক মই দুটা হৰণ অংক ইয়াত কৰি দেখুৱাম যত আমি 0 বহুৱাব লগা অৱস্থাত পৰিব এতিয়া চোৱা আমি 27 ৰে 5429ক আমি হৰণ দিব লাগে বা ভাগ দিব লাগে এতিয়া আমি জানো যে হৰণ অংক কৰোতে সদায় আমি ভাজ্যৰ বাওঁফালৰ সংখ্যাটো লাগিব যেটো 5 আৰু যদি ইয়াৰ স্থানীয় মান হৈছে 5000 অৰ্থাৎ 5টা হাজাৰ আছে এতিয়া যেহেতু আমি দেখিলো যে 27 ৰে 5টা হাজাৰক ভাগ দিব নোৱাৰি গতিকে আমি কি কৰিম ইয়াৰ শতকৰ ঘৰৰ সংখ্যাটো লৈ ললো আৰু একেলগ কৰি ললো যিকিটা কথা মই ইতিমধ্যে তোমালোকক আগৰ ভিডিও কিতাত ধুনিয়াকে শিকাই দিছো এতিয়া সংখ্যাটো হলগে 54 অৰ্থাৎ 54টা শতক এটা 54টা শতকক আমি 27 ৰে কে ভাগ দিব পাৰিম বা 54টা শতকক 27ৰ মাজত যদি আমি ভাগ কৰি দিও কে ভাগ কে পৰিব হেতু কাৰণে আমি 27ৰ ঘৰৰ যদি পূৰণতাখন চাও 27 গুণ 27 27ৰ লগত যদি 2 পূৰণ কৰো আমি পাম 54 এতিয়া চোৱা আমাক এক্স্যাক্টলি লাগে 54 আৰু আমি ইয়াত তাৰ লগত 2 পূৰণ কৰি 54 এ পাইছো গতিকে আমাৰ কাৰণে এটো সহজ হৈছে আমি ইয়াত 2 ভাগ দি দিলো অৰ্থাৎ 27ৰ লগত 2 পূৰণ কৰি আমি কিমান পালো 54 পালো এতিয়া আমি কৰিম মাইনাস তে 54 ৰ পৰা 54 মাইনাস কৰিলে কিমান থাকিব 0 থাকিব নহয় জানো এতিয়া আমি কি কৰিব লাগিব যেহেতু আমি 54 পৰা 50 মাইনাস কৰি 0 পালো গতিকে আমি ইয়াৰ দহকৰ ঘৰৰ যেটো সংখ্যা 2 হে 2 টো নমাই আনিলো এতিয়া চোৱা এতিয়া আমাৰ হাতত আছে দুটা 10 মাত্ৰ আমি জানো দুটা 10 27 টাৰ মাজত ভগাই দিব নোৱাৰি গতিকে যদি ভগাই দিব নোৱাৰি কেইটাকে ভাগ পৰিব এতিয়া বহুতে কি কৰে দুটা সংখ্যা একেলগে নমাই আনে আৰু ওপৰত এটা 0 দি দিয়ে কিন্তু কিহৰ কাৰণে নমালে তেওঁলোকে সেই কথাটো ধৰিব নোৱাৰে এতিয়া হৰণ অংক কৰোতে সদায় এটা কথা মন কৰিবা আমি কৈছো যে প্ৰতিটো সংখ্যাক আমি স্টেপ বাই স্টেপ সলভ কৰি যাব লাগিব এটা সলভ নকৰাকে আমি অনটো স্টেপত যাব নোৱাৰো অৰ্থাৎ আমি হাজাৰৰ ঘৰৰ স্টেপটো সলভ নকৰাকে আমি শতকৰ ঘৰত যাব নোৱাৰো শতকৰ ঘৰৰ স্টেপটো সলভ নকৰাকে দহকৰ ঘৰত যাব নোৱাৰো ঠিক এনেদৰে আমি যাব নোৱাৰো গতিকে আমি এতিয়া দহকৰ ঘৰত আছো দহকৰ ঘৰত আমাৰ কি আছে দুটা 10 আছে আৰু 27টা মাজত আমি ভগাব নোৱাৰো গতিকে আমি কি কৰিম যেহেতু ভগাব নোৱাৰো এভাগু নাযায় মিন্স 0 ভাগ যায় বুজি পাইছানে তেতিয়া হলে আমি এখিনি কি কৰিব লাগিব আমি কি কৰিম 0 ভাগ দিম সেই কাৰণে ওপৰত কি কৰিব লাগিব এটা 0 দি লব লাগিব গতিকে 27ৰ লগত 0 বা 0 পূৰণ কৰিলে আমি কি পাম 0 পাম এতিয়া আমি কি কৰিম ইয়াক কৰিব লাগিব মাইনাস এতিয়া আমি এক যদি মাইনাস কৰো থাকি যাব 2 কাৰণ 0 2 ৰ লগত যদি 0 মাইনাস কৰো 2 থাকিব পুনৰ এতিয়া আমি কি কৰিম এই যেটো এককৰ ঘৰৰ সংখ্যা হেতু আমি নমাই আনিম 9 এতিয়া কি হল সংখ্যাটো হলগে 29 এ 29ক আমি 27 ৰে কেবাৰ দিব পাৰিম নিশ্চয় আমি 27 ৰে এবাৰ হে দিব পাৰিম গতিকে আমি এবাৰ দি দিলো 27 হল 27 মাইনাস কৰি কি থাকিব 2 থাকিব তেতিয়ালে আমি 0 কোনটো কন্ডিশনত বহুৱাব লগা হল তোমালোকে বুজি পাইছা নেক্সট আমি ইটো কৰি চাও এটো আমাক কৰিব দিছে 25 ৰে 7524 এতিয়া চোৱা যেতিয়া আমি হৰণ অংক ইতিমধ্যে শিকি আছো গতিকে আমি এতিয়া ডাইৰেক্টলি ক'ব পাৰিম যে 7টা হাজাৰক 25 টাৰ মাজত ভগাব নোৱাৰি গতিকে আমি কি কৰিম শতকৰ ঘৰৰ সংখ্যাটো লগাই লম আৰু আমি পক্ষটোটা শতক কৰি লম এটো কথা বাৰে বাৰে কৈ অহা হৈছে এতিয়া আমি যদি 25ৰ ঘৰৰ নেউতাখন মাটি চাও বা 25ৰ লগত এনেকুৱা সংখ্যা পূৰণ কৰি চাও তেতিয়া আমি জানো যে যদি আমি 3 পূৰণ কৰো 25ৰ লগত আমি কি পাম ডাইৰেক্টলি পক্ষটোৰ পাই যাম গতিকে আমি পক্ষটোৰ পালো তেতিয়া পক্ষটোৰ পৰা পক্ষটোৰ মাৰিলে থাকিব কি 0 এতিয়া আমি কি কৰিব লাগিব যেহেতু আমাৰ হাতত ভাগ কৰিবৰ কাৰণে একো নাই গতিকে আমি কি কৰিম ইয়াৰ যেটো দহকৰ ঘৰৰ সংখ্যা হেতু আমি নমাই আনিম কি হলগে দুটা 10 হল এতিয়া কি কৰিম পুনৰ দেখিলো যে দুটা 10কক 25 মাজত ভগাব নোৱাৰি
তেতিয়া আমি কি কৰিম তেতিয়াহলে যেহেতু ভগাব নোৱাৰি কাকো ভাগ দিব নোৱাৰি তেতিয়াহলে আমি প্ৰত্যেককে শূন্য ভাগ দিম সেই কাৰণে কি হয় আমি শূন্য বহুৱাব লাগে তাৰ মানে আমি দুটা দহক কাৰো মাজত যেতিয়া ভগাব পৰা নাই আমি কাকো ভাগ কৰি দিন অৰ্থাৎ শূন্য ভাগ দিছো মানে কাকো দিয়া নাই শূন্য ভাগ দিলো আমি 25 ৰ লগত যেতিয়া আমি শূন্য পূৰণ কৰিম পাম শূন্য এতিয়া কি হ'ব ইয়াক বিয়োগ লাগিব তাৰ পিছত আমি যদি বিয়োগ কৰো দুইটো তললে নামি আহিব এতিয়া সোৱা আমি কি কৰিম যেহেতু দুটা 10 পুনৰ 25 টাৰ মাজত ভগাব নোৱাৰি তেতিয়াহলে আমি কি কৰিম এই যেটো 4 এককৰ ঘৰৰ সংখ্যাটো 4 এই 4টোক আমি তললে নমাই আনিম কি হ'ব এতিয়া 24 টা 1 হৈ আছে কিন্তু কথাটো হল কি অংকটো এইখিনিতে শেষ হৈ যোৱা নাই আমি কাহানিও ভাগ শেষ এনেকুৱা অৱস্থাত পাতিব নোৱাৰো যেটো আমি সংখ্যা নমাই আনি আমাৰ ভাগ শেষ আমি কাহানিও ৰাখিব নোৱাৰো কথাটো বুজি পাইছানে আমি যেহেতু এইখিনি দহকৰ ঘৰৰ দুইটোৰ লগত আমি এককৰ ঘৰৰ সংখ্যাটো নমাই আনি 4 কৰি 24 কৰিছো এইটো কিন্তু ভাগ শেষ নহয় তোমালোকে যদি অংকটো এইখিনিতে ৰাখি থৈ যোৱা তোমালোকৰ উত্তৰ ভুল হ'ব কথাটো বুজি পাইছা এতিয়া আমি কৰিব লাগিব আমাৰ হাতত 24 টা 1 আছে আমি 25 টাৰ মাজত ভগাব লাগে যেটো আমি ভাগ দিব নোৱাৰো সেই কাৰণে আমি পুনৰবাৰ কি কৰিম যেহেতু 24 টা একক 25 টাৰ মাজত ভগাব নোৱাৰি তেতিয়াহলে আমি যেটো কাকো ভাগ দিব নোৱাৰো গতিকে আমি প্ৰত্যেককে পুনৰ শূন্য শূন্য ভাগ দিম অৰ্থাৎ আমি শূন্যটা পুনৰ বহুৱাব লাগিব কি কন্ডিশনত বহালো যেহেতু 24 টা একক 25 টাৰ মাজত ভগাব নোৱাৰি গতিকে আমি কি কৰিম পুনৰ এইখিনিটা শূন্য দিব লাগিব তেতিয়া আমি কি কৰিম 25 ৰ লগত যেতিয়া আমি শূন্য পূৰণ কৰিম পুনৰ শূন্যই পাম এতিয়া কি হ'ব এতিয়া আমি যেতিয়া বিয়োগ কৰিম তেতিয়া হলে 24 আমি পাম এতিয়াহে আমাৰ অংকটো শেষ হ'ব কেনেকৈ শেষ হ'ব কাৰণ এই আৰু আমাৰ কোনো সংখ্যা নাই যেটো আমি তললে নমাই আনি কৰিবলগীয়া আছে কথাটো বুজি পালানে এইখিনিত আমি ইয়াক বাকি হিচাপে বা ভাগ হিচাপে ৰাখিব পাৰিম এতিয়া চোৱা দুইটা অংক আমি 0 কি কাৰণে বহাব লগা হল তোমালোকে নিশ্চয় বুজি পাইছা যে যেতিয়া একেলগে দুটা আমি নমাব লগিয়া কন্ডিশন হয় কিছুমানে শৰ্ট ফৰ্মুলাত কি কৰে 2 টো নমাই আনিলে 4 টো নমাই আনিলে ওপৰত 0 টা দি দিলে হেতু শুদ্ধ কিন্তু যেটো ইয়াৰ মূল কথাটো আমি কিয় 0 বহুৱাব লগা হল আমি যে বাৰে বাৰে 0 বহালো কিয় 0 বহাব লগা হল তাৰ কথাবিলাক এইটো গতিকে ভিডিওটো ভালকে চাবা আৰু হৰণ অংক 0 কেতিয়া বহাব লগা হয় এই ভিডিওটো চালে তোমালোকে নিশ্চয় কথাটো খুব ভালদৰে বুজি পাবা আৰু এটো এটা বৰ দৰকাৰী কথা কাৰণ হৰণ অংক কৰোতে এই 0 বহুৱাতে সদায় ছাত্ৰ ছাত্ৰীবিলাকে খেলিমেলি কৰে গতিকে ভিডিওটো চাই হৰণ অংক কেতিয়া 0 বহে এই কথাটো মনোযোগেৰে চাবা ঠিক আছে পঢ়ানা ভালদৰে কৰি থাকা আৰু ভিডিওটো চাই থাকিবা